বাতৰি পুৰিছে অৰূপ কুমাৰ শৰ্মাই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, নিৰ্বাচন আয়োগে বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ছত্তিশগড়, মধ্যপ্ৰদেশ, ৰাজস্থান, মিজোৰাম আৰু তেলেংগানাত 12 নৱেম্বৰৰ পৰা 7 ডিচেম্বৰলৈকে নিৰ্বাচনোত্তৰ সমীক্ষা নিষিদ্ধ কৰিছে। ছত্তিশগড় বিধানসভাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে আজি প্ৰচাৰ অভিযানৰ সামৰণি পৰিব। 2018 চনত দেশত ডিজিটীয় মাধ্যমেৰে ধন আদায় দিয়া ধনৰ পৰিমাণ 244,81,00,000 টকা হৈছেগৈ। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে কৈছে যে প্ৰগতিৰ বাবে শান্তি এটা মৌলিক চৰ্ত। শ্ৰীলংকাৰ ৰাষ্ট্ৰপতিয়ে সংসদ ভংগ কৰি শীঘ্ৰে নিৰ্বাচন অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ৱেষ্ট ইণ্ডিজৰ গুৱেনাত যোৱা নিশা অনুষ্ঠিত ICC T20 মহিলা বিশ্বকাপৰ প্ৰথমখন খেলত ভাৰতে নিউজিলেণ্ডক 34 ৰাণৰ ব্যৱধানত পৰাস্ত কৰে। এতিয়া শুনক বিতং বাতৰি। নিৰ্বাচন আয়োগে বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ছত্তিশগড়, মধ্যপ্ৰদেশ, ৰাজস্থান, মিজোৰাম আৰু তেলেংগানাত 12 নৱেম্বৰৰ পৰা 7 ডিচেম্বৰলৈকে নিৰ্বাচনোত্তৰ সমীক্ষা নিষিদ্ধ কৰিছে। নিৰ্বাচন আয়োগৰ তৰফৰ পৰা জাৰি কৰা এখন অধিসূচনাত এই বুলি কোৱা হৈছে যে ছপা অথবা বৈদ্যুতিন মাধ্যম বা আন কোনো উপায়ে নিৰ্বাচনোত্তৰ সমীক্ষাৰ ফলাফলৰ প্ৰকাশ নিষিদ্ধ কৰা হৈছে। অধিসূচনাখনত লগতে এই বুলিও কোৱা হৈছে যে বৈদ্যুতিন মাধ্যমযোগে ভোটগ্ৰহণৰ বাবে ধাৰ্য কৰা সময়সীমা সমাপ্ত হোৱাৰ 48 ঘণ্টালৈকে জনমত সমীক্ষাৰ ফলাফলকে ধৰি নিৰ্বাচন সম্পৰ্কীয় কোনো ধৰণৰ বিষয় প্ৰচাৰ কৰিব পৰা নাযাব। ছত্তিশগড় বিধানসভাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে আজি প্ৰচাৰ অভিযানৰ সামৰণি পৰিব। এই পৰ্যায়ত অহা সোমবাৰে নক্সাল প্ৰভাৱিত 18টা সমষ্টিত ভোটগ্ৰহণ কৰা হ'ব। দ্বিতীয় তথা অন্তিম পৰ্যায়ত অহা 20 নৱেম্বৰত বাকী 72টা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু 11 ডিচেম্বৰত ভোটগণনা কৰা হ'ব। 90 জনীয়া ছত্তিশগড় বিধানসভাৰ বাবে সৰ্বমুঠ 1,291 গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে আজি ৰায়পুৰত সংকল্প পত্ৰ শীৰ্ষক দলীয় ইস্তাহাৰ প্ৰকাশ কৰিব। অবৈধ টেলিফোন এক্সচেঞ্জ গোচৰত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী দয়ানিধি মাৰাণ আৰু অন্য 6 জনে তেওঁলোকৰ বিৰুদ্ধে CBIয়ে দাখিল কৰা অভিযোগনামা খাৰিজ কৰাৰ বাবে অনুৰোধ জনাই দাখিল কৰা এখন আবেদন মাদ্ৰাছ উচ্চ ন্যায়ালয়ে অগ্ৰাহ্য কৰিছে। উল্লেখযোগ্য যে CBIয়ে 2013 চনতে দয়ানিধি মাৰাণ, তেওঁৰ ভাতৃ কালানিধি মাৰাণ, ছান টিভিৰ কেইবাগৰাকীও কাৰ্যবাহী আৰু BSNLৰ কেইগৰাকীমান বিষয়াৰ বিৰুদ্ধে অভিযোগনামা দাখিল কৰিছিল। অভিযোগনামাখনত এই বুলি কোৱা হৈছিল যে দয়ানিধি মাৰাণে 2004 চনৰ পৰা 2007 চনলৈ কেন্দ্ৰীয় মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰি থকাৰ সময়ত নিজৰ পদৰ অপব্যৱহাৰ কৰি প্ৰায় 700টা উচ্চ ত্ৰুটিসম্পন্ন সংযোগ স্থাপন কৰিছিল। বিষয়টো সম্প্ৰতি চেন্নাইৰ CBI আদালতত বিচাৰাধীন হৈ আছে। 2018 চনত দেশত ডিজিটীয় মাধ্যমেৰে আদায় দিয়া ধনৰ পৰিমাণ 244,81,00,000 টকা হৈছেগৈ। ডিজিটীয় ধনাদায়ৰ এই পৰিমাণ 2016 চনৰ অক্টোবৰতকৈ 3 গুণ অধিক আৰু এই কথাটোৱে বিগত 2 বছৰত ধনাদায়ৰ বাবে জনসাধাৰণে ডিজিটীয় মাধ্যম আঁকোৱালি লোৱাৰ কথাকেই প্ৰতিফলিত কৰে। নতুন দিল্লীত ইলেক্ট্ৰনিকছ আৰু তথ্য প্ৰযুক্তি মন্ত্ৰালয়ে জাৰি কৰা এটা বিবৃতিত এই বুলি কোৱা হৈছে যে ভীম UPI, AEPS আৰু NETC লেখীয়া ধনাদায়ৰ নতুন মাধ্যমসমূহে ব্যক্তিগত স্তৰৰ লগতে ব্যৱসায়িক স্তৰতো ধনাদায়ৰ পৰিমাণ বৃদ্ধি কৰি ডিজিটীয় ধনাদায় ব্যৱস্থাটোলৈ আমূল পৰিৱৰ্তন আনিছে। বিবৃতিটোত লগতে এই বুলি কোৱা হৈছে যে 2018 চনৰ আগষ্ট মাহত ডিজিটীয় ধনাদায়ৰ পৰিমাণ 2016 চনৰ অক্টোবৰ মাহৰ তুলনাত 207% বৃদ্ধি পায়। জম্মু কাশ্মীৰ চৰকাৰে এই সপ্তাহৰ আগভাগত হোৱা প্ৰচণ্ড তুষাৰপাতৰ ফলত ক্ষতিগ্ৰস্ত হোৱা কৃষকসকলক সাহায্য প্ৰদানৰ প্ৰক্ৰিয়া ত্বৰান্বিত কৰাৰ উদ্দেশ্যে এই ঘটনাক ৰাজ্যখনৰ বাবে বিশেষ প্ৰাকৃতিক বিপৰ্যয় হিচাপে ঘোষণা কৰিছে। জম্মুত এগৰাকী চৰকাৰী মুখপাত্ৰই কয় যে মুখ্য সচিব BVR সুব্ৰমণ্যম নেতৃতাধীন ৰাজ্যিক দুৰ্যোগ সঁহাৰি পুঁজিৰ ৰাজ্যিক কাৰ্যবাহী কমিটীখনে কালি 3 আৰু 4 নৱেম্বৰত কাশ্মীৰ সংমণ্ডলত হোৱা ব্যাপক তুষাৰপাতৰ ফলত হোৱা ক্ষয় ক্ষতিৰ বুজ লয়। মুখ্য সচিবগৰাকীয়ে লগতে ৰাজ্যিক দুৰ্যোগ সঁহাৰি পুঁজিৰ নিয়ম অনুযায়ী তাৎক্ষণিক সাহায্য প্ৰদানৰ অৰ্থে উপায়ুক্তসকলৰ ওচৰত 10 কোটি টকা জমা ৰাখিবলৈও বিষয়াসকলক নিৰ্দেশ দিয়ে। জম্মু কাশ্মীৰৰ কুপৱাৰা জিলাৰ নিয়ন্ত্ৰণ ৰেখাৰ সমীপত পাকিস্তানী সেনাই পুনৰ যুদ্ধ বিৰতি উলংঘা কৰিছে। সুৰক্ষা সূত্ৰসমূহে কৈছে যে পাকিস্তানী সেনাই কালি সন্ধিয়া কুপৱাৰা জিলাৰ টাংধৰ খণ্ডৰ নিয়ন্ত্ৰণ ৰেখাৰ সমীপৰ এলেকাসমূহক লক্ষ্য কৰি অপ্ৰৰোচিতভাৱে গুলী আৰু গোলাবৰ্ষণ কৰে। ভাৰতীয় জোৱানসকলেও এই গুলীবৰ্ষণৰ যোগ্য প্ৰত্যুত্তৰ দিয়ে।
আমালৈ এই বাতৰি অহাৰ পৰলৈকে দুয়োপক্ষৰ মাজত গুলীয়াগুলী অব্যাহত আছিল। অৱশ্যে এই গুলীয়াগুলীত বৰ্তমানলৈকে ভাৰতীয় পক্ষৰ ধন জনহানি হোৱাৰ কোনো বাতৰি পোৱা হোৱা নাই। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে কৈছে যে প্ৰগতিৰ বাবে শান্তি অতি প্ৰয়োজনীয়। যোৱা নিশা পেৰিছত ভাৰতীয় সম্প্ৰদায়ক সম্বোধন কৰি তেওঁ কয় যে দেশে সদায় শান্তি আৰু অহিংসাৰ হকে মাত মতাৰ কথা ভাৰতৰ ইতিহাসত উল্লেখ আছে। শ্ৰীনাইডুৱে কয় যে স্বাধীন বিশ্বত কেৱল আলোচনাৰ মাধ্যমেৰেহে উন্নয়নৰ দিশত আগবাঢ়ি যাব পাৰি। উপৰাষ্ট্ৰপতিগৰাকীয়ে বিজ্ঞান আৰু প্ৰযুক্তি, উদ্যোগ, কৃষি, কলা, সংস্কৃতি, প্ৰশাসন তথা ৰাজনৈতিক ক্ষেত্ৰসমূহত ভাৰতীয় সম্প্ৰদায়ে আগবঢ়োৱা অৱদানৰ বাবে ভূয়সী প্ৰশংসা কৰে। শ্ৰীনাইডুৱে কয় যে ভাৰতীয় সম্প্ৰদায়ৰ এই সফলতাৰ বাবে দেশ গৌৰৱান্বিত। উপৰাষ্ট্ৰপতিগৰাকীয়ে কয় যে বিমুদ্ৰাকৰণৰ প্ৰধান উদ্দেশ্য আছিল অৰ্থনৈতিক বিষয়ত স্বচ্ছতা অনা, কিয়নো ইয়াৰ ফলত শুৱনি কথাত লুকাই ৰখা নগদ ধনখিনিও বেংকিং ব্যৱস্থাৰ আওতালৈ আহিল আৰু কৰদাতাৰ সংখ্যাৰ লগতে সংগৃহীত কৰৰ পৰিমাণো বৃদ্ধি পায়। তেওঁ কয় যে সামগ্ৰী আৰু সেৱা কৰ ব্যৱস্থা প্ৰৱৰ্তন কৰি ব্যৱসায় সুগম কৰি তোলা হৈছে। উপৰাষ্ট্ৰপতিগৰাকীয়ে কয় যে সংযোগ ব্যৱস্থাটো উন্নয়নৰ এটা প্ৰধান বিষয় আৰু দেশে এই ক্ষেত্ৰৰ আন্তঃগাঁথনি উন্নয়নত যথেষ্ট গুৰুত্ব আৰোপ কৰিছে। দেশত সৃষ্টি হোৱা বিনিয়োগ আৰু উদ্ভাৱনৰ এই সুযোগ গ্ৰহণ কৰিবলৈ তেওঁ ভাৰতীয় সম্প্ৰদায়ৰ প্ৰতি আহ্বান জনায়। উপৰাষ্ট্ৰপতিগৰাকীয়ে লগতে আন্তঃৰাষ্ট্ৰীয় সৌৰ মিত্ৰ গোটৰ জৰিয়তে নিকা শক্তিৰ ক্ষেত্ৰত ভাৰত আৰু ফ্ৰান্সৰ যুটীয়া প্ৰয়াসৰ বিষয়েও উল্লেখ কৰে। উল্লেখযোগ্য যে প্ৰথম বিশ্বযুদ্ধৰ শতবৰ্ষ উদযাপন অনুষ্ঠানত উপৰাষ্ট্ৰপতিগৰাকীয়ে ভাৰতক প্ৰতিনিধিত্ব কৰিব। শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি মৈত্ৰীপালা ছিৰিসেনাই দেশখনৰ সংসদ ভংগ কৰি শীঘ্ৰে নিৰ্বাচন অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ৰাষ্ট্ৰপতিয়ে ৰাণিল বিক্ৰমসিংঘেক অপসাৰণ কৰি মহিন্দা ৰাজাপাকছেক নতুন প্ৰধানমন্ত্ৰী হিচাপে নিযুক্তি দিয়াৰ ঠিক দুসপ্তাহ পাছতেই এই পদক্ষেপ গ্ৰহণ কৰা হৈছে। ৰাষ্ট্ৰপতিয়ে সংসদ ভংগ কৰাৰ ঠিক পূৰ্বে কালি বিয়লি কেবিনেটৰ বাকীকেইটা পদ পূৰণৰ বাবে কেইগৰাকীমান নতুন মন্ত্ৰীক শপত বাক্য পাঠ কৰায়। উল্লেখযোগ্য যে অহা বুধবাৰে সংসদৰ অধিৱেশন আহ্বান কৰাৰ কথা আছিল আৰু সংসদৰ অধ্যক্ষ কাৰু জয়সূৰ্য তথা অপসাৰিত প্ৰধানমন্ত্ৰী ৰাণিল বিক্ৰমসিংঘে নেতৃত্বাধীন গোটটোৱে এই অধিৱেশনৰ প্ৰথম দিনাই সদনত সংখ্যাগৰিষ্ঠতা প্ৰমাণৰ বাবে ভোটগ্ৰহণ অনুষ্ঠিত কৰাৰ বাবে দাবী জনাই আছিল। ইয়াৰ আগেয়ে চৰকাৰৰ এগৰাকী মুখপাত্ৰই কয় যে 225জনীয়া সংসদত সংখ্যাগৰিষ্ঠতা প্ৰমাণৰ বাবে নতুন চৰকাৰখনক আৰু 8গৰাকী সাংসদৰ সমৰ্থনৰ আৱশ্যক হ'ব। তেওঁ কয় যে সম্প্ৰতি 104 বা 105গৰাকী সাংসদে চৰকাৰখনলৈ সমৰ্থন আগবঢ়াইছে। সদনৰ মজিয়াত তেওঁলোকে সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিবলৈ সক্ষম হ'ব বুলিও তেওঁ আস্থা প্ৰকাশ কৰে। ৱেষ্ট ইণ্ডিজৰ গুয়েনাত যোৱা নিশা অনুষ্ঠিত আই চি চি টি টুৱেণ্টি মহিলা বিশ্বকাপৰ প্ৰথমখন খেলত ভাৰতে নিউজিলেণ্ডক 34 ৰাণৰ ব্যৱধানত পৰাস্ত কৰে। 195 ৰাণৰ বিজয় লক্ষ্য আগত ৰাখি খেলিবলৈ লৈ নিউজিলেণ্ডে সুন্দৰ আৰম্ভণি ঘটায় যদিও কম সময়ৰ ভিতৰতে 3টাকৈ উইকেট হেৰুৱাই দলটো হলঠেকত পৰে আৰু নিৰ্ধাৰিত 20 অভাৰত 9 উইকেটৰ বিনিময়ত 160 ৰাণে সংগ্ৰহ কৰিবলৈ সক্ষম হয়। ইয়াৰ পূৰ্বে টছত জিকি প্ৰথমে বেট ধৰাৰ সিদ্ধান্ত লৈ হৰপ্ৰীত কৌৰৰ প্ৰথমটো টি টুৱেণ্টি শতকৰ সহায়ত ভাৰতে 5 উইকেটৰ বিনিময়ত 194 ৰাণ সংগ্ৰহ কৰে। হৰপ্ৰীত কৌৰে 7টা বাউণ্ডেৰী আৰু 8টা ছিক্সৰ সহায়ত 51টা বলত 103 ৰাণ সংগ্ৰহ কৰে। আপোনালোকে আমাৰ এই বাতৰি আকাশবাণীৰ ৱেবছাইট নিউজ অন এআইআৰ ডট এন আই চি ডট আই এনতো শুনিব পাৰে। বাতৰি শেষ কৰাৰ আগেয়ে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ পঢ়ি দিছো। নিৰ্বাচন আয়োগে বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ছত্তীশগড়, মধ্যপ্ৰদেশ, ৰাজস্থান, মিজোৰাম আৰু তেলেংগানাত 12 নৱেম্বৰৰ পৰা 7 ডিচেম্বৰলৈকে নিৰ্বাচনোত্তৰ সমীক্ষা নিষিদ্ধ কৰিছে। ছত্তীশগড় বিধানসভাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে আজি প্ৰচাৰ অভিযানৰ সামৰণি পৰিব। 2018 চনত দেশত ডিজিটিয় মাধ্যমেৰে আদায় দিয়া ধনৰ পৰিমাণ 244.81 কোটি টকা হৈছেগৈ। উপৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে কৈছে যে প্ৰগতিৰ বাবে শান্তি এটা পূৰ্ব চৰ্ত। আৰু ৱেষ্ট ইণ্ডিজৰ গুয়েনাত যোৱা নিশা অনুষ্ঠিত আই চি চি টি টুৱেণ্টি মহিলা বিশ্বকাপৰ প্ৰথমখন খেলত ভাৰতে নিউজিলেণ্ডক 34 ৰাণৰ ব্যৱধানত পৰাস্ত কৰে। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।